ଫ୍ରେଣ୍ଡସ୍ ଏଇ ରହସ୍ୟମୟ ତନ୍ତ୍ରମନ୍ତ୍ର ଜଗତରେ ଏଭଳି କିଛି ଯାଦୁ ଟୋନା ତଟକା କ୍ରିୟା ଅଛନ୍ତି ଯେଉଁମାନଙ୍କର କି ପ୍ରୟୋଗ ମାତ୍ରାକେ ସେମାନଙ୍କର ଶକ୍ତି ପ୍ରଦର୍ଶନ କରିଥାନ୍ତି ଯେଉଁଥିପାଇଁ ଏହାକୁ ବ୍ୟବହାର କରୁଥାନ୍ତୁ ତାହା ତତ୍କାଳ কাৰ্যকাৰী হোৱাৰ লাগে এইভাৱ শক্তিশালী তটকা ক্ৰিয়া মই আজি আপোনালোক যা মাধ্যমেৰে কি আপোনাৰ মন ভিতৰত থকা যে ইচ্ছাটো তৎকাল পৰিপূৰ্ণ কৰিপাৰিব আপোনালোকৰ সেই ইচ্ছা ধন বৃদ্ধি পাই চাকি বৃত্তি প্ৰাপ্ত ব্যৱসায়ৰ উন্নতি পাই থওঁ ঋণ কৰজৰ মুক্তি হৈ থওঁ যে কোনো প্ৰকাৰ মনি ৰিলেটেড সমস্যা আপোনাৰ চুটকুৰি সমাধান কৰি পাৰিব কি যদি আপোনাৰ ইচ্ছা কোনো প্ৰেম প্ৰণয় সম্পৰ্কক সফল কৰিবা বিবাহীঘ্ৰ সম্পাদন কৰিব আপোনালোকৰ চমৎকাৰ ফল আজি আপোনাৰ পাইপাৰিবকৈ প্ৰকাৰ মানৱীয় স্নেহ প্ৰেম সম্পৰ্কক এয়া তৎকাল পৰিপূৰ্ণ কৰি থাকে সি আপোনালোকৰ পাৰিবাৰিক সম্পৰ্ক হও কিষ্ঠ অফিচৰ হুন্তু সমস্ত স্নেহ সম্পৰ্ক ভিতৰত চালু বা দ্বন্দ্বামক পৰিস্থিতিক সহজেৰে সমাধান কৰি থাকে এতদ ব্য্যতীত যিমান তন্ত্ৰ সমূহৰ পশিকৰণ চাই অমঘ অস্ত্ৰ ভাৱে কাৰ্য কয় যা দ্বাৰা কি আপোনাৰ ব্যক্তি পুৰুষ বা নাৰী তুৰন্ত আপোনাৰ অক্তিয়াৰ ভিতৰত আনি পাৰি থাকে এতদ ব্যতীত যদি আপোনাৰ সেইবুলি কোনো মানসিক চিন্তা ভিতৰত অতি ৰোগ শোক দুখ কোন ঘাণ্টি হ'ব ই চমৎকাৰ ভাৱে কাৰ্য কৰি থাকে আপোনাৰ মন ভিতৰত সমস্ত দুখ সন্তাপে তুৰ হৰণ কৰি থাকে এইভাৱ কৌশল অপূৰ্ণ মানসিকতা এইমেৰে বাদ পঢ়ি যাবি যা আপেনে চাহুবে পাই পাৰ নে এই পৰীক্ষাৰ ভাল নম্বৰ ৰখি উত্তীৰ্ণ হোৱা অনেক ছাত্ৰ ছাত্ৰী ইয়াৰ সাহায্য কৰি উপকৃত হৈ পাৰিম আৰু তবে আপোনালোক মনৰে যে কোনো আশা থওঁ আপোনাক এই ক্ৰিয়া মাধ্যমেৰে নিশ্চিতভাৱে আপোনাৰ হণ্ড্ৰেড পাৰ্চেণ্ট ফলপ্ৰদ হ'ব মই আপোনাক গাৰেণ্টি দিয়ে তে ই যে কোনো পুৰুষ নাৰী কৰি পাৰিব যিহেতু এতিয়া কোনো জটিল মন্ত্ৰত্বাহি অত্যন্ত সৰল ক্ৰিয়া এখন সঠিকভাৱে বুজ কৰি প্ৰয়োগ কলে নিশ্চিতভাৱে আপোনাৰ সফলতা লাভ কৰবে তেবাৰ আপোনাৰ কিভৰিজেৰে সূক্ষ্ম ভাৱে প্ৰয়োগ কৰি পাৰিব তাতে ভিডিঅ'ৰ শেষ পৰ্যন্ত দেখন্তু এজন যদি চেনেলটো আজি প্ৰথমবাৰ কৰি আচোন তাৰোপৰি চেনেল ক'লে থকা লাল কলৰৰ সব্সক্ৰাইব বটন ক্লিক কৰি বে আইকনু ক্লিক কৰি অল নোটিকেশ্যন ক্লিক কৰি চেনেলটো সবসক্ৰাইব কৰোঁ তেবে ফ্ৰেণ্ড এইব আচ নজৰ পকেবা এই সহজ সূক্ষ্মক্ৰিয়া টি কণ যা মাধ্যমেৰে কি আমি মানে যে কোনো অপূৰ্ণ মানসিকতাও পূৰ্ণ কৰি পাৰিবা এতিপুনি আপোনালোক সেইবুলি কৌশল বিশেষ জিনিছৰ আৱশ্যক নাই এখন কৌশি নীতি নিয়ম বাৰণ আৱশ্যক নাই কিভ আপোনাৰ ক্ৰিয়াটো কৰবে তাক এবাৰ ধানস্থ হৈ শুনো আপোনাক এই আৱশ্যক পাৰিব যে জীৱটি সি হ'ব আপোনাৰ বুলা কুকুৰ অৰ্থাৎ যোন কুকুৰটিটিটি আপোনাৰ কোনো মালিক দ্বাৰা প্ৰতিপালিত হৈ ন এইভাৱ ৰাস্তা ঘাটৰ বুলিবা এক বুলা কুকুৰ হি আপোনাৰ এই ক্ৰিয়াৰে আৱশ্যক পাৰিব তে যা আপোনাক জনাথ এই বুলা কুকুৰৰ স্বামী হ'ব প্ৰভু কা ভৈৰৱনাথ তবেবে আপোনাৰ এই ক্ৰিয়া মাধ্যমেৰে প্ৰত্যেক ভাৱেৰে ভৈৰৱনাথক সন্তুষ্ট কৰি পাৰি আশীৰ্বাদ প্ৰাপ্ত কৰি পাৰি আপোনাৰ যোনপাই এই ক্ৰিয়াটি কৰু তাহ তৎকা ভৈৰৱনাথৰ সহায়তাৰে পৰিপূৰ্ণ হৈ থাকে আৰু আপোনাৰ এই ক্ৰিয়াটি যে কোনো শনিবাৰ হি কৰোঁ শনিবাৰ দিন আপোনাৰ এই ক্ৰিয়াটো কৰো আপোনাৰ এই যি বুলা কুকুৰটোক প্ৰথমে সন্ধান কৰি নি বুলা কুকুৰৰ আৱশ্যক অতি এই তন্ত্ৰুক্ত ক্ৰিয়াৰে সেইভাৱ বুলা কুকুৰৰ আৱশ্যকতা আপোনাৰ অতি যি বুলা কুকুৰটিকি অত্যন্ত ৰোগীণা হৈ যায় তাৰ দেহৰ ৰুম চব উপ পাৰি থস্থা সি প্ৰাপ্ত হৈ তাৰ আঙুলটি গোটেই ছোট কাঠি পঢ়ি দেখা উঠিব ললিত চৰ্ম আখি কণৰে লেঞ্জৰা ভৰ্তি হৈ থাকিব চালবুল কৰিব তাৰ বল পাওঁ ন এইভাৱ এক মুৰ্মূষু ৰোগিনা কুকুৰ দৰকাৰ যা দেৰি কি কুণ্ডিয়া ভৰি এক প্ৰকাৰ ৰোগ হৈ যাৰ দাগ দাগ হৈ লা লা দাগ এইভাৱক ললিত চৰ্মধাৰী বৃদ্ধ কুকুৰ আপোনাৰ আৱশ্যক এই তন্তুক্ত ক্ৰিয়াৰে হুতঃ অধিকাংশ ব্যক্তি এইভাৱে কোনো জন্তু হুতু বা মনুষ হুন্তু এই অৱস্থা কু দেখিলে নাকটিকি ঘৃণা কৰি থাকে মাত্ৰ এইভাৱ সৰ্বদা নিন্দনীয় যিহেতু ই ঘৃণাৰ বিষয়বস্তু নুহে কো অৱস্থা কেতিয়াবা কাহ প্ৰাপ্ত হ'ব তাহি জান্ত ব্যক্তি ভূলি যাতি কোভা ক্ষেত্ৰত কোন সব ঘৃণা কৰা আপোনাৰ ভিতৰত থকা মন্দ গুণক প্ৰথমে ঘৃণা কৰিব উচিত যাতে আপোনাক অৱনতি আনি থাকে আপোনাৰ ক্ষতি কৰি থাকে আপোনাৰ ভিতৰত থকা সমস্ত অৱগুণ যা কি আপোনাৰ শত্ৰু সদৃশ তাক যদি ঘৃণা কৰি বসিব আপোনাৰ ভিতৰটি এক সুধাৰ মনুষেৰে পৰিণত হ'ব যা দ্বাৰা কি আপোনাৰ উত্তৰোত্তৰ উন্নতি হ'ব আপোন মানে এইভলি এক বুল কুকুৰক প্ৰথমে সন্ধান কৰাৰ অঁ এই বুল কুকুৰটি কোঠি ৰোঁ কেতিয়াবা কণ কৰোঁ তাৰপৰা আপোনাৰ প্ৰথমে নিঘা মান দৰকাৰ যা দ্বাৰা কি আপোনাৰ এই ক্ৰিয়াৰে সফলতা শীঘ্র প্রাপ্ত হওয়ার লাগবে আপন কম করা পড়ব যেকোন শনিবার সন্ধ্যারু রাত্র বারোটা সোর তেল সহায়তার কিছু বি ছাণবার অ আপনার জান এক রবি জাতীয় ফসল এই বি আপনার বরা প্রস্তুত করা যায় আপনার তেলভাজি দোকানের অতবে এইভাবে প্রথমে কিছু সোরিষ তেল আনিক সে পাঁচ গোটি বরা প্রথমে আপনি ছাণবে বিটিকি এবং তাক ছাণি ঘোল দহেৰে পকাইকি আপোনাক দহ বৰা প্ৰস্তুত কৰিব পাৰিব এই দহিবৰাৰু পাঁচটি দহিবৰা আপোনাৰ কোনো পত্ৰ ঠোলাৰে পূৰ্বকি নেকি আৰু তাৰপৰা যি আখিৰে আপোনাৰ কজল পিন্ধি সেই কজলৰু টোপা টোপা লগাইদেবে পাঁচটি দহিবৰা উপেৰে যেতিবা আপোনাক কজল লগাই প্ৰত্যেক কজল লগাই সময়ত আপোনাৰ ইচ্ছাটি পৰিপ্ৰকাশ কৰিব ইচ্ছা আপোনাৰ এক ইচ্ছা হৈ থকা দৰকাৰ মল্টিপুল ইচ্ছা হ'লে আপোনাক তা প্ৰাপ্ত হবাৰে অসুবিধা হৈ পাৰে କାରଣ ଇଏ ୟୁନିଭର୍ସକୁ ଭ୍ରମରେ ପକାଇଥାଏ ଓ ତେବେ ସବୁଠାରୁ ଆବଶ୍ୟକ ଇଚ୍ଛାଟିକୁ ଆପଣଙ୍କର ସେଇଠି ମନେ ମନେ ସ୍ମରଣ କରିବେ ଏବଂ ପ୍ରତ୍ୟେକ ଦହିବରା ଉପରେ ଆପଣ ଏଇ କଜ୍ଜଳ ବିନ୍ଦୁଟିକୁ ଲଗାଇବେ ଏହିଭଳି ଭାବରେ ଆପଣଙ୍କର ଇଚ୍ଛାକୁ ସେଇଠି ସ୍ମରଣ କରିକିରି ପ୍ରତ୍ୟେକ ଦହିବରା ଉପରେ କଜ୍ଜଳ ଟୋପାଟିଏ ଲଗେଇକରି ଏହି କ୍ଷୁଦ୍ର ମନ୍ତ୍ରକୁ ଆପଣ ସେଇଠି ଏକୋଇଶ ବାର ଉଚ୍ଚାରଣ କରିବାର ଅଛି ଓମ୍ କାଳ ଭୈରବୟ ନମଃ ଏହି କ୍ଷୁଦ୍ର ମନ୍ତ୍ରକୁ ଆପଣ ସେଇଠି ପ୍ରତ୍ୟେକ ଦହିବରା ଉପରେ କଜଳ ବିନ୍ଦୁ ଲଗାଇକରି ଏକୋଇଶ ବାର ଉଚ୍ଚାରଣ କରିବେ ପାଞ୍ଚଟି ବରା ଉପରେ ଆପଣ ଯେତେବେଳେ କଜଳ ବିନ୍ଦୁ ଲଗେଇକି ନିଜର ମାନସିକତାକୁ ମନ ଭିତରେ ଗୁଣି ହେଉଥିବେ ଆପଣଙ୍କର ସମୁଦାୟ ମନ୍ତ୍ର ଉଚ୍ଚାରଣ ସଂଖ୍ୟା ହେବ ଏକୋଇଶ ଗୁଣନ ପାଞ୍ଚ ଏକଶହ ପାଞ୍ଚ ଥର ଏହିଭଳି ଭାବରେ ଆପଣ ସେଠି ମନ୍ତ୍ର ଉଚ୍ଚାରିତ କରିସାରିଲା ପରେ ପରବର୍ତ୍ତୀ କାମ ହେଉଛି ଆପଣ ଏଇ ପତ୍ର ଠୋଲାରେ ଥିବା ଦହି ଘୋରା ଗୁଡ଼ିକୁ ନେଇକରି ସେହି ଲୋଳିତ ଚର୍ମଧାରୀ କୁକୁର ଯାହାକୁ ଆପଣ ସନ୍ଧାନ କରିକି ଆସିଛନ୍ତି ସେ କେଉଁଠି ରହୁଛି କେଉଁଠି ଶୋଉଛି ଆପଣ ତାହାରି ପାଖକୁ ଏଇ ଶନିବାର ଦିନ ସନ୍ଧ୍ୟା ଛଅରୁ ରାତି ବାର ଭିତରେ ଯିବେ এখন তাক খাই দিব যেতিয়া তাক আপোনাৰ খাই দে পাছক বুলেকে আপোনাক চাহবাবে নাহি যে সেই কুকুৰটি আপোনাৰ এই পাঁচটি যাক দহিবা খাই কি নখাই আপোনাৰ তাৰপাখেৰে থৈবে ততমস্তক হৈ আপোন এক মুহ হৈ ঘৰক পলাই আচিব তাৰপৰা আপোনাৰ গোড় হাত ধৰি গৃহ প্ৰৱেশ কৰোঁ আপোনাৰ এই ক্ৰিয়াটো লগাতাৰ পাঁচগোটি শনিবাৰ পৰ্যন্ত কৰো নিজ হাতৰে বৰাটো ছে চৰিছ তেল নিজ হাতেৰে দহিবৰা প্ৰস্তুত কৰোঁ কোনো কিনা বৰা কিনা দহিবৰা হ'ব নাহি এই ক্ৰিয়াটো আপোনালোকৰ পাঁচটি শনিবাৰ কৰোঁ পাঁচটি শনিবাৰ মধ্য আপোনাৰ সেই অপূৰ্ণ ইচ্ছা পূৰ্ণ হ'ব লাগিব এয়া বহুবাৰ পৰীক্ষিত বিশ্বাস ভক্তি সহকাৰ কলে নিশ্চিত ভাৱে আপোনাৰ এই ক্ৰিয়াৰ কাৰ্যকাৰিটা দেখি চকিত আপোনাৰ এই সহজ ক্ৰিয়াটো এবেঠাৰ কৰি দেখন্ত ଯଦି କାହାର ସେହିଭଳି ଅପୂର୍ଣ୍ଣ ଇଚ୍ଛା ରହିଛି ପରିପୂର୍ଣ୍ଣ ହୋଇପାରୁନାହିଁ କିଭଳି ସଫଳତା ପାଉଛନ୍ତି ନିଜେ ଅନୁଭବ କଲାପରେ ଏହି ତଥ୍ୟଟିକୁ ସାଙ୍ଗସାଥିମାନଙ୍କ ପାଖକୁ ସେୟାର କରନ୍ତୁ ମୁଁ ଆଶା କରେ ଦର୍ଶକ ବନ୍ଧୁ ଆପଣମାନେ ଭିଡ଼ିଓର ବାର୍ତ୍ତାଟିକୁ ସଠିକ୍ ଭାବରେ ବୁଝିପାରୁଛନ୍ତି ଯଦି ବୁଝିପାରୁଛନ୍ତି ତ ଭିଡ଼ିଓକୁ ନିଶ୍ଚିତ ଭାବରେ ହୃଦୟରୁ ଗୋଟେ ଲାଇକ୍ କରିଦିଅନ୍ତୁ ଭିଡ଼ିଓର ଏହି କ୍ଷୁଦ୍ର ପରିସରରେ ମଧ୍ୟରୁ ମୋତେ ଏଇଟା ଯେ ବିଦାୟ ଦିଅନ୍ତୁ ପୁଣି ଆପଣମାନଙ୍କ ସହ ଦେଖାହେବ ଆଉ ଏହିଭଳି ଏକ ଶିକ୍ଷଣୀୟ ଭିଡ଼ିଓରେ ସେ ପର୍ଯ୍ୟନ୍ତ ଦର୍ଶକ ବନ୍ଧୁ ଆପଣମାନେ ସମସ୍ତେ ମଙ୍ଗଳମୟଙ୍କ କୃପାରୁ ଭଲରେ ଥାଆନ୍ତୁ ରହୁଛି